মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইলৈ মৰম জনাই তৃতীয় শ্ৰেণীৰ পাঠ্যপুথিৰ প্ৰথম পাঠটি আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম পাঠটিৰ আধাৰত তোমালোকৰ লগত মই গছ গছনিৰ বিষয়ে কিছু কথা আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় তোমালোকৰ ঘৰৰ চাৰিওফালে বিভিন্ন ধৰণৰ গছ গছনি লক্ষ্য কৰিছা। এই গছ গছনিবিলাকৰ সকলো একে নহয়, বেলেগ বেলেগ ধৰণৰ। কিছুমান ডাঙৰ আৰু কিছুমান সৰু, কিছুমান মাটিত আৰু কিছুমান পানীত থাকে। এই আটাইবোৰ গছ গছনিকে উদ্ভিদ বুলিও কোৱা হয়। তোমালোকে এজোপা আম গছ আৰু লাও গছলৈ মন কৰাচোন। আম গছ টান আৰু শকত, বহুত ওপৰলৈকে ইঠিয় হৈ ৰয়। আনহাতে লাও গছৰ গাগছ কোমল আৰু লেহুকা, ই থিয় হৈ থাকিব নোৱাৰি বগাই যায়। আম, জাম, কঁঠাল, শাল, আঁহত আদি গছবোৰ বৰ ডাঙৰ, সেইবোৰৰ গাগছ শকত আৰু ডাল পাতেৰে ভৰি থকা। এই গছবোৰৰ গাগছবোৰ চুই চালে অনুভৱ কৰিবা যে গছবোৰ বৰ টান। এনেধৰণৰ উদ্ভিদবোৰেই হৈছে বৃক্ষ। তোমালোকেও এতিয়া কেইজোপামান বৃক্ষৰ নাম মনত পেলোৱাচোন। এতিয়া তোমালোকে এই ছবিখনলৈ মন কৰাচোন। এইখন এখন চাহবাগান, নহয়নে? চাহগছবোৰ চাপৰ আৰু জোপোহা। তোমালোকে সচৰাচৰ দেখি থকা গোলাপ, তগৰ, জেতুকা, জবা, ডালিম আদি গছবোৰো চাপৰ আৰু জোপোহা। এই ধৰণৰ চাপৰ আৰু জোপোহা গছবোৰকেই কোৱা হয় গুল্ম। লাউত দিলে হেন্দালি, জিকাত দিলে জেং, বছৰেকৰ বিহুটিত ফুৰিবৰ নিয়ম। ছাত্ৰ ছাত্ৰীসকল, কেতিয়াবা তোমালোকে ভাবি চাইছানে যে জিকা, ভোল, লাও, কোমোৰা, তিয়ঁহ, কেৰেলা আদি গছৰ বাবে বাঁহৰ চাং কিয় সাজি দিয়া হয়? এই উদ্ভিদবোৰ কোমল আৰু লেহুকা, সিহঁত থিয় হৈ থাকিব নোৱাৰে, সেইবাবে সিহঁত বগাই যায়। বগাবৰ বাবেই এইবিলাকক চাং সাজি দিয়া হয়। তাৰে কিছুমান আকৌ আন গছত বগাই যায়, উদাহৰণস্বৰূপে পাণ, জালুক, পিপলি আদি। আনহাতে ৰঙালাও, তৰমুজ আদি মাটিতো বগাই যায়। এনেদৰে বগাই যোৱা উদ্ভিদবোৰকেই কোৱা হয় লতাজাতীয় উদ্ভিদ। এতিয়া আহিছোঁ তৃণজাতীয় উদ্ভিদৰ বিষয়ে ক'বলৈ। ছবিখন দেখি তোমালোকে নিশ্চয় ধাৰণা কৰিব পাৰিছা যে কোনবিলাক উদ্ভিদক আমি তৃণজাতীয় উদ্ভিদ বুলি কওঁ। দুবৰি বন, ঘাঁহ, ধান আদি উদ্ভিদবোৰ সৰু আৰু গাগছবোৰ কোমল। তেনেধৰণে ভিন ভিন শাকবিলাকৰ গাগছবোৰো কোমল। এইবিলাককেই কোৱা হয় তৃণজাতীয় উদ্ভিদ। কিছুমান তৃণজাতীয় উদ্ভিদৰ গাগছবোৰ ফুফুলা, যেনে বাঁহ। তোমালোকে মনত ৰাখিবা, বাঁহেই হৈছে আটাইতকৈ ওখ তৃণজাতীয় উদ্ভিদ। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকে গঠনৰ ওপৰত ভিত্তি কৰি উদ্ভিদৰ যি চাৰিটা প্ৰকাৰ আছে, বৃক্ষ, গুল্ম, লতা আৰু তৃণ, সেই সম্পৰ্কে তোমালোকে জানিলা। আজিলৈ তোমালোকৰ মাজৰ পৰা ইমানতে মই বিদায় লৈছোঁ। ধন্যবাদ।